ৰাতিপুৱাই এবাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ যিহেতুকে ছোৱালীজনী ৰাতিপুৱাই মৰ্ণিং 10টামান বজাত মই মেডিকেল আনিব লগা হ'ল আৰু গাটো ভাল নাছিলে সেইকাৰণে লৈ আনিলোঁ আৰু সৰু ল'ৰা ছোৱালী হয় যিহেতুকে ক'ব নোৱাৰে সেইকাৰণে আৰু এয়া হৈছে বিহপুৰীয়াত বহি আছোঁ সময়ত দেখাওঁ বাৰু মই আৰু সেয়াই আৰু বিহপুৰীয়াতে বহি থাকোঁতে অকণমান মানে সন্মুখতে এটা এক্সিডেণ্ট হ'ল এক্সিডেণ্ট মানে স্কুটি চলোৱা ছোৱালী এজনী আৰু টট' এখনে মানে খুন্দা মাৰি দিলে সেয়া আৰু এয়া মই ঘৰ পালোহি তাইক লৈ পেলাই ইমান ভিডিঅ' কৰিবলৈ নহ'ল আৰু আৰু এয়া মেডিচিন দিছে জ্বৰৰ আৰু জ্বৰ নাছিলে বুলি ভাবিছিলোঁ কিন্তু জ্বৰটো ওলাল আৰু সেইকাৰণে তাতে দৰৱ খুৱাই দিলোঁ অকণমান ভাল পাইছে আৰু এই তিনিটা দৰৱ দিছে তাৰপৰা এটা টেবলেট দিছে টেবলেট মানে চুপি খাব পৰাকৈ দিছে আৰু আৰু সেয়াই আৰু নাজানো ভিডিঅ'টো কিমান কণ্টিনিউ কৰিব পাৰিম আৰু যদি পাৰোঁ মই কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম আৰু যদি নোৱাৰোঁ তেতিয়াহ'লে ভিডিঅ'টো হেৰি মানে আকৌ নতুনকৈ মই কাইলৈ মৰ্ণিঙৰ পৰা কৰিম বুলি ভাবিছোঁ আৰু সেয়া আৰু নাজানো মই কি দেখুৱাব পাৰোঁ চাই যাবচোন তেতিয়াহ'লে ভিডিঅ'টো আৰু মই মিছ'ৰ পৰা এটা বস্তু অৰ্ডাৰ দিছিলোঁ আৰু বস্তুটো হৈছে মানে এয়া দেখিছে আপোনালোকে আৰু এটা কাজল এটা মাস্কাৰা আৰু দুটা লিপষ্টিক লিপষ্টিককেইটা বাৰু নলগাওঁ মই এইকেইটা ইমান হেৰি নহয় আৰু এটা হেৰি লিকুইড মেকআপ আৰু এটা এনেকৈ দিছে আৰু তাৰপৰা পূজা বুলিনো আৰু কিনো ল'ম এয়া হাজবেণ্ডে গিফ্ট দিছে যিহেতুকে এযোৰ নহয় বাৰু এযোৰ মই যিহেতুকে নামঘৰলৈ যাবলৈ লৈছোঁ সেইকাৰণে লৈছোঁ আৰু সেয়াই পূজা বুলি আৰু এতিয়া হৈছে ৰাতি 7:30 বাজিছে আৰু মই আহিলোঁ অন্নপ্ৰসন্ন খাবলৈ যিহেতুকে মানুহ ধৰি আছিলে আৰু গান চান লাগি আছিলে কাৰণে মই মাতবোল নকৰিলোঁ সেইকাৰণে মই ভইচ ৰেকৰ্ডে কৰিলোঁ আৰু এয়া আহিলোঁ আহি পেলাই অকণমান দূৰ হয় বাৰু আহিলোঁ এয়া ছোৱালী ছোৱালীজনীৰ সৈতে যিহেতুকে দিনত যাবলৈ মানুহ নাছিলে ঘৰত সেইকাৰণে ৰাতি গ'লোঁ আৰু ৰাতি গৈ ভালো লাগে সেইকাৰণে আৰু সেয়া দাদা এজনৰ ল'ৰাই অন্নপ্ৰসন্ন হয় আৰু সেয়াই আৰু ল'ৰাটো সেইটো ফটোহে বাৰু এয়া মই ছোৱালীজনী কেইখনমান ফটো তুলি দিলোঁ আৰু এয়াই আৰু আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ ইমানতে বাই বাই।